তোমাক ভাল পাওঁ বুলি নকওঁ, কথা উদ্দীপ্ত ফুকন। আউসী ৰাতি হৃদয়ৰ তাৰণাত এতিয়াও যদি তুমি প্ৰেমৰ সাজযোৰ পিন্ধিবলৈ সাজু নহয়, দিনটোৰ শেষত অকলশৰীয়া অনুভৱ কৰিও যদি তুমি মৌনতাৰে জীপাল কৰিছা হৃদয়ৰ পজা, জীৱনৰ আকুলতাৰে নিজক চিনি এতিয়াই যদি শিথিল নকৰা থানবান হোৱা তোমাৰ হৃদয়ৰ কাৰী, তেন্তে মই তোমাক ভাল পাওঁ বুলি নকওঁ। সেই নোকোৱা কথাবোৰৰ আঁৰৰ মৌনতাত আজিও যদি তুমি বিমূৰ্ত ৰজনী কটাইছা, সেই নেদেখা স্বপ্নটোৰ সিপাৰে যদি সপোনৰ টঙিঘৰ সাজি পেলাইছা, তেহে তোমাক মই নকওঁ ভাল পাওঁ বুলি। জীৱনে কেতিয়াবাই পৰিহাৰ কৰা মোৰ হৃদয়ৰ উৰুঙা উৱলি যোৱা পজাটোৰ গৌৰীজনী যদি তুমি হোৱাত অপৰাগ, দেউতাৰ হেঁপাহৰ আশীৰ্বাদকণ লোৱাৰো যদি ইচ্ছা নাই, ৰক্তস্ৰাৱী হৃদয়ৰ গোপন বেথাবোৰ এনেকৈয়ে থৈ এই বহাগতেই শেষবাৰলৈ পালন কৰি পেলাম তোমাৰ নামত প্ৰেমৰ পূজাভাগ। এইবাৰ মৰহি যোৱাৰ দৰে প্ৰতিবাৰেই মৰহাই পেলাম ডালৰ কপৌ ফুল। কুলিৰ মিঠা মাতত কোনোদিনেই নকৰোঁ মন বিয়াকুল, কাৰণ প্ৰতি বহাগতেই তুমি হৈ থাকিবা মোৰ বাবে নুফুলা কপৌ ফুল। বৰ কষ্টকৰ, বৰ বিষাদ, তথাপিও এই বহাগ বৰ ৰসাল। তোমাক এতিয়াও কোৱা নহ'ল ভাল পাওঁ বুলি, তথাপিও কেতিয়াও তোমাক ভাল পাওঁ বুলি নকওঁ।